হেল্ল' ফ্ৰেণ্ডছ কি খবৰ আপোনালোকৰ আশা কৰিছোঁ সকলো ভালে আছে আৰু বহুত দিন হ'ল ভিডিঅ' মই দিবই পৰা নাই জানেনে এইটো উৰুকাতে কৰা ভিডিঅ'ও হয় আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এই ভিডিঅ'টি হেল্ল' ফ্ৰেণ্ডছ কি খবৰ আপোনালোকৰ আশা কৰিছোঁ সকলো ভালে আছে আৰু এতিয়া চাহ খাই আছোঁ পিঠাৰ সৈতে যিহেতু বিহু আজি উৰুকা যোৱাকালি পিঠা বনাইছিলোঁ আৰু ইমান ভাল লাগিছে পিঠাটো খাই তাকো ৰাতি বনাইছোঁ গৰম গৰম চাহ বনাই লৈছোঁ আৰু লগতে এয়া তিলৰ লাডু বনাইছিলোঁ আৰু এইফালে এয়া মৰম কেনেকুৱা লাগিছে পিঠা খাই টেষ্টি আৰু সঁচাকৈ বহুত ভাল লাগিছে বিহু পিঠা আৰু দেখোন বনাবলৈ আছে ৰাতিপুৱা চাহপাক খাইছোঁহে সময়ো বহুত হ'ল ৰাতিপুৱা মই বাৰীত লাগি থাকোঁতেই গ'ল টাবকেইটাও অলপমান খুচৰি দিলোঁ তলত বাৰীত গ'লোঁ সেয়া পুলি খুচৰিলোঁ পানী দিলোঁ বহুত দেৰি হৈ গৈছে এতিয়া মই চাহ খাপ খাই লওঁ বেগে বেগে আৰু আজি হৈছে উৰুকা আজি এই এতিয়াৰ পৰাই ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু অকণ অকণ মাজে মাজে আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ চাই থাকিব আপোনালোকে অঁ আৰু ৰ'ব যোৱাকালি গধূলাই ৰাতি ভাত খাইছোঁ বাৰটাত কিয় দেৰি হ'ল জানেনে সেইখিনি আপোনালোকে চাই লওকচোন এতিয়া আৰু মই বেগেতো চাহ খাই পেলাই কামখিনি কৰি লওঁ আকৌ লগ পাই আছোঁ আপোনালোকক এই ভিডিঅ' ক্লিপখিনি উৰুকা আগদিনাখনেই হয় মৰমে বিহু বুলি এখন পিকচাৰ দৰ কৰি আছে আৰু মই এয়া গধূলি পিঠাগুড়ি খুন্দাত লাগিছো ফ্ৰেণ্ডছ ৰাতি ৰাতি এয়া পিঠাগুড়ি খুন্দি আছো বিহু লাগিছে মাঘ বিহু লাগিছে আমাৰ একদম ভোগালী বিহু ৰাতি ৰাতি পিঠা বনাওঁ আৰু এইফালে বনোৱাত লাগি গ'লোঁ এখেতেও মোক অকণ হেল্প কৰি দিছে মুড়ি লাডু বনাইছোঁ আৰু মুড়ি লাডুখিনি কমপ্লিট হৈ গৈছে কেইটামানেই বনাইছোঁ বেছি বনোৱা নাই বেছি বনাই থ'লেও বেয়া লাগে নহয় খাই পেলাই আকৌ এইফালে তিল ভাজিছোঁ মানে তিলৰ লাডু বনাম এইফালে গুৰখিনিও অকণমান পগাই লৈছোঁ তিলৰ লাডু বনাবৰ কাৰণে আৰু সেইখিনি মানে বনাই আছোঁ তাৰ মাজতে এয়া পিঁয়াজো ভাজি আছোঁ কিয় জানে হাঁহৰ মাংস অকণ এখেতে লৈ আহিছে হাঁহৰ মাংস খাবলৈ গ'লে বৰ মন গৈছে তাকে এইপিনে হাঁহৰ মাংস বনাই আছোঁ আকৌ তাৰ লগতে এয়া বনাই আছোঁ ৰসমলাই এয়া ৰসমলাই ঘৰলৈ লৈ যাম উৰুকাৰ দিনাখন সেইকাৰণে কাৰণে এয়া বনাই আছোঁ আৰু ইফালে ভাত খালোঁ দেই ভাত পানী খাই কৰি ঘিলা পিঠা বনোৱাত লাগিছোঁ আৰু সময় দেখিছে বাৰটা দহ হৈ গ'ল ৰাতি এই গোটেইখিনি বনাওঁতেওতো টাইম লাগে তাৰ মাজতে আকৌ ভাত বনোৱা আৰু বনাই কৰি ৰেডি হৈ গ'ল আৰু এয়া পাকঘৰৰ কণ্ডিশ্যন তিলৰ লাডু মুড়ি লাডু বনাই ৰেডি আৰু এইফালে যে দেখিছে একো কৰাই নাই পাকঘৰ বাচন চাচন দম হৈ আছে ৰসমলাইও বনাই ৰেডি হৈ গ'ল আৰু এয়া দেখিছে যোৱাকালি যে সেইটো কাৰণেই দেৰি হৈ গ'ল এয়া বনাই থাকোঁতে থাকোঁতে আৰু মই বজাৰ দুটামান কৰিছিলোঁ মাৰ কাৰণে মানে বিহু বুলি চেণ্ডেল আনিলোঁ ইফালে ঘৰলৈ বুলি চিপছ লৈ লৈছোঁ জোনাকখনৰ কাৰণে ইফালে পাৰফিউমো দুটামান কিনি ল'লোঁ পাৰফিউমকেইটা যে ইমান ধুনীয়া নহয় মানে চেণ্টটো আৰু জোনাকৰ কাৰণে কাপোৰ কিনিলোঁ পঞ্চীৰ কাৰণেও কিনিলোঁ ফ্ৰক এটা আৰু অলপ বজাৰ কৰিলোঁ মানে মনলৈ গ'লে এটা বস্তু কিনো বুলি যদি যাওঁ নহয়গৈ দুটা তিনিটা বস্তু কিনিব লগা হয় এইটো নিমখ দানিটো বৰ ভাল লাগিলে মৰমৰ কাৰণে এইটো বিস্কুট বোলো টিফিনত দিব পাৰিম আৰু এইটো গ্লাছৰ হয় কণ্টেইনাৰটো ইমান ধুনীয়া আৰু এইটো গ্লাছে নে নে কাপেই হয় তেনেকুৱা এটা প্লেট কিনিলোঁ এখনৰ লগত এখন ফ্ৰী হয় মোৰ আগৰ প্লেটবোৰ পুৰণা হৈ গৈছে যে সেইটো কাৰণে প্লেট কেইখনমানো কিনি ল'লোঁ বৰ ধুনীয়া মানে কালেকশ্যন আছে দেই ভিমাৰ্টত ভিমাৰ্টৰ পৰাই লৈছোঁ আৰু এইফালে একোৱে কাম হোৱা নাই আৰু মৰমে এইটো দেখিছে কি লৈ আহিছে এওঁ মানে ছাউণ্ড বক্স এটা এয়া কিনি দিছিলে মানে ছাৰপ্ৰাইজ দিলে এওঁ সেই ভিডিঅ'খিনি মই আপলোড দিবই পৰা নাইকিয়া আমাৰ আগৰ ছাউণ্ড বক্সটো বেয়া হৈ গ'ল নহয় সেইকাৰণে এখেতে এইটো দিলে মই গান শুনি খুব ভাল পাওঁ যে আৰু ভালো লাগিলে গিফ্টটো পাই পেলাই যিহেতু গান শুনি ইমান ভাল লাগে আৰু আগৰতো যিহেতু বেয়া হৈ গ'ল যে মৰমে মোক কৈ আছে তুমি মোৰ পিকচাৰখন দেখোঁ আৰু মই যে আঁকিলোঁ আৰু সি ইমানকৈ কৈ থকাৰ কাৰণে এইখন পিকচাৰ সি আঁকিলে বৰ ধুনীয়া হৈছে কিন্তু বৰ ধুনীয়াকৈ সি আঁকিলে আৰু এইফালে ব্ৰেকফাষ্টৰ কাৰণে ব্ৰেড আছিলে ডিম অমলেট বনাই পেলাই এনেকৈ ৰেডি কৰিলোঁ এতিয়া ব্ৰেকফাষ্ট খাই লওঁ আছিলে চিতল মাছ চিতল মাছৰ কটা যে দি দিছোঁ আৰু এইয়া মাছ ফ্ৰাই কৰি আছোঁ ইফালে ভাত উতলি আছে আৰু যোৱাকালি ৰাতিয়ে সেয়ে যে হাঁহৰ মাংস আনিছিলে হাঁহৰ মাংস অকণমানো আছে আৰু আৰু ৰাতিলৈ যিহেতু উৰুকা পেটটো অলপ হ'লেও খালী কৰি থ'ব লাগিব নহয় জানো উৰুকা বুলি ক'লে তাতে আকৌ ভোগালী ভোগালী বিহু আমাৰ এইটো খোৱা বিহু খাব লাগিব আৰু পেটে বা কিমান পাৰে আৰু লোট ল'ব আজি ক'ব নোৱাৰি বহুত বহুত কাম পিঠা যে মই আপোনালোকক কৈছিলোঁ যে অলপ বনাবলৈ আছে সেয়া বনোৱাই নাই এতিয়া প্ৰথমতে ঘৰৰ কামখিনি কৰি পেলাই সেয়া ভাত বনাই আছোঁ ভাতটো হোৱাৰ পিছতে জানো কি কৰোঁ গাটোৱে ধুই লওঁ মানে মই আগধৰি ভাতটো বনাই বুলি লওঁ তাৰপিছত গা ধুম তাৰপাছতে পিঠা বনাওঁ নাই ভাতটো ভাত নোখোৱা আগতে মই বোলো পিঠাকেইটা বনাই লওঁ বেছি বনোৱা নাই কেইটামানেই বনাইছোঁ আচলতে আমিতো আজি ঘৰলৈ যামগৈ বেছি বনাই থৈ দিলোঁ বেয়া হৈ যাব যে সেয়ে কেইটামানেই বনালোঁ বৰপিঠা আৰু ইফালে ইয়াৰ ভাতটো ৰেডি হৈ গ'ল চুলিৰ কণ্ডিশ্যন কি হৈ আছে চাওকচোন ফ্ৰেণ্ডছ একে আউলি বাউলি হৈ আছে মোৰতো ধুইছিলোঁ যে মই চুলিখিনি ফনিয়াবলৈ টাইম পোৱা নাইকিয়া ইফালে ঘৰলৈ যাব লাগে যিহেতু আজি উৰুকা লগে ভাগে এসাঁজ ঘৰত গৈ পেলাই সকলোৰে লগত মিলি খাওঁ অকলে কলেতো ভাল নালাগে ফূৰ্তি অকণ কৰিবলৈ মানুহৰ লগ লাগে নহয় জানো সেইকাৰণে ভাবিছোঁ ঘৰলৈকে যাওঁ ঘৰত সকলোৱে লগত এসাঁজ ভাত খাম ফূৰ্তি কৰিম কিন্তু এতিয়া এয়া টাইম চাফ পাঁচটা একদম পুৰা পুৰি পাঁচটা বাজিছে কিন্তু এতিয়ালৈকে ওলোৱা নেকি অলপ আগত সেই মায়ে ফোন কৰিছে মই বোলো যাম মায়ে ভাবিছে ইহঁত আহিবনে নাহে পাঁচটা বাজিলে আৰু এতিয়া দিন চুটি যায় পাঁচটা দিয়া আন্ধাৰে হৈ যায় এয়া বাহিৰত চাওকচোন আন্ধাৰ ইয়াত দেখিছেনে মানে আন্ধাৰ এয়া হ'বলৈ ষ্টাৰ্ট কৰিয়ে দিছে ইপিনে যে ঠাণ্ডা দিনত কিমান কাপোৰ নিব লাগে এতিয়া ভাবিছোঁ এই কাইলৈতো বিহুৱে দিয়কচোন কাইলৈ থাকিম পৰহিলেতো গুচিয়ে আহিব লাগিব যিহেতু এওঁ দোকান কাইলৈ বন্ধ ৰাখিছে দোকান এতিয়া কাপোৰ ঠাণ্ডা সেইকাৰণে কাপোৰো নিব লাগিব একো ভৰোৱা নাই ইয়াতকৈ কাপোৰখিনি প্ৰথম ভৰাই লওঁ ৰ'ব নহ'লে আকৌ দেৰিয়ে হৈ যাবগৈ ওলাই পেলাই ৰেডি হ'লো যেনিবা এখেতৰ দোকানৰ পৰা আহি পালেহি আৰু ঘৰলৈ নিবলগীয়া বস্তুখিনিও বান্ধি কৰি ল'লোঁ বোলো পাহৰি গ'লে দিগদাৰ হ'ব নহয় সেয়া যে ৰসমলাই বনাইছিলোঁ আগদিনাখন ৰাতি সেইখিনিও লৈ লৈছোঁ আৰু ইফালে ঘৰ আহি পালোঁহি নহয় এইটো দেখিছে কি ধুনীয়া ঘৰ এটা বনাই দিছে ইহঁতে মানে খেলা ধূলা কৰিব সেইটো মানে ভেলাঘৰ আৰু সিহঁতৰ আৰু ঘৰ আহি পালোঁ সেয়া ৰসমূলাই বাতি একদম লৈ লৈ আহি আছোঁ ইয়াতে ৰসমূলাইখিনি ভৰাই লৈ আহিছোঁ আৰু ভাল লাগে ঘৰত কিবা এটা বস্তু এইদৰে বনাই কৰি লৈ আহিলে মই চাহ লৈ পেলাই বাহিৰলৈ লৈ আহি আছোঁ মাহঁতে মাইনুহঁতে পিঠা বনাই কৰি একদম ৰেডি বিহুৰ পিঠা মই বোলো নহয় বাহিৰতে খাওঁ সিহঁতে ইমান ধুনীয়া ভেলাঘৰ বনাইছে বোলো একদম সিহঁতৰ লগতে গৈ পেলাই তাতে খাওঁগৈ ঘৰটো যে ইমান ধুনীয়াকৈ বনাই দিছে আমাৰ খানা দুইফালে বনি আছে এয়া এয়া ভিতৰ এই ৰান্ধিলো ভিতৰ এইগৰাকী আৰু বাহিৰত ৰান্ধনি বেলেগ বাহিৰৰ ৰান্ধনি দেখুৱাম বাৰু গৈ পেলাই আৰু কি ৰান্ধি আছে ইয়াত এই মাছ ৰান্ধিছে কেনেকুৱা লাগিছে আজি উৰুকা নিহা লাগিছে ভাল লাগিছেনে কিমান ভাল লাগিছে বাৰু বহুতে এ মাছ বনাই আছে মাইনৌ ন আপোনালোকে চিঙি পাই চাগৈ মই তথাপিতো নেকি ডাঙৰ বোৱাৰী মাইনো তাই বনাই আছে ইয়াত মাছ মাছ চিপিলাইখিনি বনাব না লাও মটৰ লাও টিলাই এতিয়া ঠাণ্ডা তাৰ লাওৱে ভাল লাগে ন ভিতৰত সেয়া মাইনুৱে বনায়েই আছে মাছৰ তৰকাৰী এইফালে আমাৰ ফ্ৰাই চলি আছে চিকেন ফ্ৰাই মাছ ফ্ৰাই আমি একদম জুই কাষত বহি লৈ খোৱাত লাগিছোঁ এইফালে মই আকৌ বাহিৰৰ পৰা ভিতৰ পাইছোঁ বোলো মাইনোৱে কি কৰি আছে চাওঁ তাই ভিতৰতে ৰন্ধা বঢ়া কৰি আছে যে আৰু তাই সুধিছোঁ বোলো তৰকাৰী হ'লনে ইফালে তৰকাৰী তাই যেনিবা বনাই হ'ল লাওে মাছে তৰকাৰী এয়া এইফালে উতলিয়েই আছে আমাৰ খানা প্ৰায় ৰেডি হৈয়ে গৈছে বাহিৰৰ ভিতৰত দুইফালে হৈয়ে গৈছে আৰু অকণমান বাকী আছে বাহিৰত বনাবলৈ আৰু ভাইটিহঁত নাছিলে সিহঁত এইয়া এইটো সৰু ভাইটি ৰুণ ভাইটি আহি পাইছেহি যেনিবা আমাৰ মানে ফ্ৰাই খাই পেলাই শেষেই হৈছে তাক কৈছোঁ আ বেগেতে আ খাইহি নহ'লে ঠাণ্ডা হ'লেতো ফ্ৰাইটো খাই পেলাই বেয়া লাগে আৰু ফ্ৰাইখিনি কৰি অহাৰ পিছতে এতিয়া মটন বনাব লাগিব তাৰ কাৰণে এয়া আলু ফ্ৰাই কৰি আছোঁ আৰু ইফালে মাংস বনাবৰ কাৰণে মানে মছলাটো ভিতৰতে থাকিলে মিট মছলা আকৌ গৈ পেলাই বেগে বেগে ভিতৰৰ পৰা মছলাটো লৈ আহিছোঁগৈ কিছুমান বস্তু ভিতৰত থাকি যায় যে আকৌ গৈ পেলাই বেগে বেগে লৈ আহিছোঁগৈ ফ্ৰেণ্ডছ এয়া আমাৰ খানা ৰেডি হৈছে এতিয়া বাৰটামানেই বাজিব হৈছে আৰু জোনাক টোপনি নাই এই বাৰটামান বাজিব খোজে এইটো জোনাক এইটো তাই এতিয়া এনেকৈ টোপনি নাই সি ভাত খালে যেনিবা ভাত খাই একেবাৰে দৌৰি ফুৰিছে গোটেইটো আৰু এয়া আমি দুয়ো ৰান্ধিলোঁ কৰিলোঁ এতিয়া খাম আৰু একেলগে হয় নহয় উৰুকা নিশা ভাত সাঁজ বাৰটামান বজাত খাম একেলগে খাম আৰু আপোনালোক সকলোকে বিহুৰ বহুত বহুত শুভেচ্ছা থাকিলে আৰু ভাতটো বাহো আৰু আপোনালোকে কেনেকুৱা খানা খাইছেনে নাই এয়া আমাৰ এয়া মাটন কেৰাহীত এইয়া হৈ আছে ইফালে ভিতৰত মাছৰ তৰকাৰী লাও বিলাহী আৰু এতিয়া ভাতটো বাঢ়ো ইফালে জুবলিয়া বস্তু অনা নিয়া কৰি আছে সেইজনী আৰু ভিতৰৰ পৰা কিবা বস্তু আনিব লাগে নেকি লৈ আহোঁ আৰু আপোনালোকক কিন্তু বিহুৰ বহুত বহুত শুভেচ্ছা বাচিছোঁ দেই আৰু ৰ'ব এতিয়া ভিতৰলৈ যাওঁ কিবা লৈ আহিব লাগে যদি লৈ আহিলে ফঞ্চী ক'লে গ'ল ফন্সী নাই দেখোন এই এতিয়া ৰাতি এবাৰ গ'লে গাই চিলাইছোঁ ৰাতি বাৰটা কিবা এটা ভাত খাওঁ উৰুকাৰ ভাত আৰু কিবা নিব লাগিব নেকি টকাই নিয়া হয় ভাত নিব লাগিব নেকি লৈ যাম মুঘাট ধুই একদম আজৰি হৈ আহিছোঁ লগতে এয়া পানী লৈ আহিছোঁ গৰম পানী ভৰাই লৈছোঁ ৰাতি বোলো প্ৰয়োজনীয় হ'ব পাৰে নহয় আৰু এতিয়া কেইটা বাজিলে তাকে চাইছোঁ বিশ্বাসে হোৱা নাই জানেনে এটা বাজিলে মই যে ভবাই নাছিলোঁ যে এটা বাজিব বুলি পহুত দেৰি হ'ল ইফালে বিহু ৰাতিপুৱা সোনকালে উঠিব লাগিব আৰু নহ'লে ৰাতি বিহু দিনাখন দেৰিকৈ শুই থাকিলে ভাল নালাগে নহয় আৰু মাক বিচাৰিছোঁ মা জানো ক'লৈ গ'ল আৰু ইফালে মাইনুহঁতেও শুবলৈ লৈছে আৰু আৰু পাকঘৰত এয়া জুবলি জুবলি তাকে মই কৈছোঁ আজি বোলো কেনেকুৱা লাগিলে খানা খাই পেলাই তাই খুব ভাল পাইছে আৰু সঁচাকৈ খুব ভাল লাগিলে সকলোৰে লগত একেলগে যে এই ভাত সাঁজ খাইছোঁ নহয় হাঁহি ফুটিয়া আনো কিনো লাগে আৰু নহয়নে বাৰু বিহু বুলি ক'লে এয়াই ভাল লাগে আৰু আৰু মই ভাবিছোঁ বিভিন্নখন ব্লগ এটা বনাম বুলি আপোনালোকে আজি কেনেকুৱা পালে জনাব লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আজিলৈ আহিছোঁ বাই বাই